এই মুহূর্তে ব্রেকিং নিউজ, গুৱাহাটী ব্ৰহ্মপুত্ৰত ধুমুহা বতাহৰ তাণ্ডৱ সৃষ্টি কৰিছে আৰু এই ধুমুহা বতাহৰ বাবে ফেৰী চলাচলত ব্যাঘাত জন্মিছে। ইতিমধ্যে গুৱাহাটীৰ ব্ৰহ্মপুত্ৰৰ মাজত কেইবাখনো ফেৰী চলি আছে, কিন্তু আতংক যেন লগাই দিয়া নাই। যিকোনো মুহূৰ্ততে যিকোনো ধৰণৰ ঘটনা সংঘটিত হ'ব পাৰে। এই মুহূৰ্তত মই দেখুৱাই আছো নিজে কিনে বহাব, গুৱাহাটী ব্ৰহ্মপুত্ৰত প্ৰকাণ্ড প্ৰকাণ্ড লহৰ উঠিছে আৰু যি লহৰে কপন তুলিছে ফেৰী সেৱাত। আৰু ইতিমধ্যে কেইবা ঘণ্টা এঘণ্টা ধৰি এনেধৰণে ধুমুহা বতাহ চলি আছে, কিন্তু তৎসত্বে জাহাজ ফেৰী সেৱা চলি আছে। কিন্তু যিকোনো মুহূৰ্তত অঘটন সংঘটিত হ'ব পাৰে, কিন্তু যিধৰণে লহৰ উঠিছে ক'বলৈ গ'লে সাগৰৰ সদৃশ লহৰ উঠিছে। আৰু এই মুহূৰ্তত মই দেখুৱাই আছো যিকেইখন মাল উত্তৰ প্ৰদেশত বন্ধা আছে, এই মাল কেইখনত আতংকময় পৰিৱেশ মই দেখুৱাই আছো। এই চব কিধৰণে থেতেলি তুলিছে। ইতিমধ্যে কিছু সংখ্যক যাত্ৰী ইয়াৰ পৰা আঁতৰি গৈছে আৰু কিছু সংখ্যক যাত্ৰীয়ে যিখন জাহাজৰ পৰা গুৱাহাটী অভিমুখী আছিল সেই জাহাজত নগৰ ঘৰমুৱা হৈছে। আৰু এই মুহূৰ্তত মই দুই যাত্ৰীয়ে দশক দিব বিচাৰিছো এটা ব্ৰেকিং নিউজ, বৃহৎ গঢ় উঠিছে ব্ৰহ্মপুত্ৰ, যাৰ বাবে ফেৰী সেৱাত ব্যাঘাত জন্মিত। যিকোনো মুহূৰ্তত অঘটন সংঘটিত হ'ব পাৰে আৰু এয়া চাওক কি প্ৰকাণ্ড প্ৰকাণ্ড লহৰ, যেন সাগৰৰ লহৰ উঠিছে ব্ৰহ্মপুত্ৰ। আৰু হঠাৎ অহা এজা বৰষুণ, ধুমুহা বতাহ বৰষুণে এনেধৰণে কাণ্ড সৃষ্টি কৰিছে। প্ৰকৃতিতে দেখুৱাই আছে এনেদৰে যিখন মাৰ বন্ধ আছে, মাৰখন ঢৌত আচলতে ঢৌত আতংকময় পৰিৱেশ হৈছে। ঢৌত আচলতে যিসকল লোক ঢৌত আবদ্ধ হৈ আছে তেওঁলোকে ক্ষতিগ্ৰস্ত হৈছে। পুনৰবাৰ দেখি আছো ৰজাদৰ পৰা এখন জাহাজ গুৱাহাটী অভিমুখী হৈ আছে আৰু এক বিপদ সংকুল যাত্ৰা এই মুহূৰ্তত বুলি ক'ব লাগিব, কাৰণ যিকোনো মুহূৰ্তত অঘটন সংঘটিত হ'ব পাৰে। আমি আছো এই মুহূৰ্তত উত্তৰ গুৱাহাটী মধ্যভাণ্ড ঘাটৰ মালত আৰু এই মালত আমি স্থিৰে থাকিব পৰা নাই। এই মুহূৰ্তত বতাহে এনেদৰে সপোন তুলিছে, যিখন মাল আছে সেইখন মালত স্থিৰভাৱে কোনো থাকিব পৰা নাই। ইতিমধ্যে কিছু সংখ্যক যাত্ৰী ইয়াৰ পৰা পলায়ন কৰিছে। নিজে কিমান দশক এই মুহূৰ্তত এক্সুচিয়েল দৃশ্য দেখুৱাই আছো, এনেদৰে ধুনীয়া বতাহ বৰষুণে আতংকময় পৰিৱেশ সৃষ্টি কৰিছে। মই ক'বলৈ গ'লে এই মুহূৰ্তত আমাৰ কেমেৰা পাৰ্চনে আচলতে এই মুহূৰ্তত কেমেৰা থিয়ে ধৰি ৰাখিব পৰা নাই আৰু এই অকল যাত্ৰীৰ ওপৰত ভালেসংখ্যক যাত্ৰী আছিল উত্তৰ গুৱাহাটী মধ্যমণ্ডল পাৰ ঘাটত। কিন্তু যিহেতু ধুমুহাই এটা তাণ্ডৱ সৃষ্টি কৰিছে, যিহেতু ইয়াৰ পৰিৱেশটো খুব অনুকূল নহয়, যাৰ বাবে এই যাত্ৰীসকলে ইয়াৰ পৰা প্ৰস্থান কৰিছে যে মূল উত্তৰ গুৱাহাটীৰ মূল পথৰ ফালে। আৰু এই মুহূৰ্তত ধুমুহা আৰু বতাহ সমানে চলি আছে আৰু বৃহৎ বৃহৎ লহৰে কোমাইছে জাহাজত। আৰু এই মুহূৰ্তত এই দৃশ্য একুশী দৃশ্য নিজতে মই দেখুৱাইছো। ৰজদৰ ঘাটৰ পৰা ইতিমধ্যে এখন জাহাজ গুৱাহাটী অভিমুখ হৈছে আৰু ইয়াৰ পূৰ্বে এখন জাহাজ মৃতমণ্ড ঘাটৰ পৰাও অগ্ৰসৰ হৈছে। আৰু এই মুহূৰ্ততে আচলতে যি লহৰ উঠিছে সেয়া কোনো ধৰণে কমা নাই আৰু যি যিকেইখন মাল বন্ধা আছে এই মালকেইখনতো আতংকময় পৰিৱেশ বিৰাজ কৰিছে। আৰু এনেধৰণে যিধৰণে হঠাৎ হোৱা বৰষুণ যাতে আচলতে যিকোনো মুহূৰ্তত কোনো অঘটন সংঘটিত কৰিব পাৰে। কিন্তু আপোনাৰ জল পৰিবহণ বিভাগে এই মুহূৰ্তলৈকে সেৱা অব্যাহত ৰাখিছে আৰু এই সম্পৰ্কত আমি জানিবলৈ আমি আভ্যন্তৰীণ জল পৰিবহণ বিভাগৰ কৰ্মচাৰীৰ লগত কথা পাতিম। আৰু এয়া বৰষুণৰ মাজতে আমি দেখুৱাই আছো উত্তৰ গুৱাহাটীত ধুমুহা বতাহৰ তাণ্ডৱ আৰু এই ধুমুহা বতাহে আচলতে যাত্ৰীসকলক সন্ত্ৰাসিত কৰি তুলিছে। কি ক'ব নাই, হঠাতে ইমান ডাঙৰ ধুমুহা বতাহ ধুমুহা আহিছে, কিবা কৰি জাহাজখন আপোনালোকক গৈছেহে। ইয়াতে যিখিনি যাত্ৰী আছে যাত্ৰীখিনি থাকিব পৰা নাই, মানে ভয়ত মানে বামলৈ দৌৰ মাৰিছে। দুইখন আমাৰ পাণ্ডৱ দুইখন মানে আপোনাৰ একদম ওপৰতল দলডুব দলডুব কৰি আছে। গতিকে আকৌ এটা ভয়াৱহ পৰিস্থিতি সৃষ্টি হোৱাৰ আগতে যাত্ৰীসকল যাতে সুৰক্ষিত হৈ যায়, সকলো যাত্ৰীয়ে বামৰ পৰা নামি গৈছে, বিপদৰ পৰা বাচিব আৰু আছে। আমিতো ইচ্ছা উপায় নাই, আমি ৰচি তাৰ ঠিক কৰি আছো। হয়, জাহাজ সেৱা এই মুহূৰ্তত বন্ধ কৰিব লাগিছে এতিয়া সদ্যহতেতো আমি মই এতিয়া জনাম, গতিকে বন্ধ কৰাৰ মই অনুৰোধ কৰিম। গতিকে বন্ধ কৰিব লাগিব, কাৰণ যদি ইমান ডাঙৰ যিকোনো মুহূৰ্ততে অঘটন সংঘটিত হ'ব পাৰে। মই নিজৰ দশক দেখুৱাইছো এই মুহূৰ্তত এনেকুৱা ধৰণৰ আতংকময় পৰিৱেশ এতিয়া উত্তৰ গুৱাহাটীয়ে নহয়, কেৱল উত্তৰ গুৱাহাটী আটাইকেইটা ঘাটতে হৈছে আৰু এই মুহূৰ্তত আচলতে জাহাজ চলোৱাৰ পৰিৱেশ নাই। কিয়নো যি আতংক এই মুহূৰ্তলৈকে আছে সেই আতংকৰ মাজত অঘটন সংঘটিত হ'লে ইয়াৰ বাবে দায়ী আচলতে জাহাজৰ কৰ্মচাৰীসকল হ'ব, কিন্তু উপৰি মহাৰে এই মুহূৰ্তলৈকে জাহাজ বন্ধ নকৰাত আচলতে সকলোৱে ভীতিগ্ৰস্ত হৈ পৰিছে। Thank you.
বিচরা বাতর পাব কেবল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড। গুগল প্লে স্টোরতো পাব এই নিউজ 18 এপ।